ঘোঁৰাপাৰ পাগল হলি নেকি? মই পুটুকন ভাইটিক মাৰিলো, মই আকৌ পুটুকন ভাইটিক কেলে মাৰিম? বলিয়া মই নাই হোৱা, বলিয়া আপুনি হ'ল। বজেন্দা, আপোনাৰ লাজ নালাগিলেনে বাৰু ইমান সৰু ল'ৰা এটাৰ ওপৰত হাত তুলিবলৈ? বজেন্দা, মই ভবা নাছিলো আপুনি যে ভদ্ৰতাৰ মুখা পিন্ধি থাকে। বচ বোলা বচ, মুখখন আছে বুলি আজে বাজে কথা কৈ নাথাকিবি। আজিলৈকে মই তোৰ ওপৰত হাত তুলিছো নেকি? মই বলিয়া নহয় নহয়, পুটুকন ভাইটিহঁতৰ ওপৰত হাত তুলিবলৈ আৰু মই হাবিত থকা মানুহে তাৰ কেনেকে পামগে? হ'ব দিয়ক বজেন্দা, আপুনি এতিয়া জানি বুজি নজনাৰ ভাও ধৰিব নালাগে। পুটুকন ভাইটিক আপুনি যেতিয়া মাৰিছিলে তেতিয়া আপুনি কোৱা নাছিলে মই বজেন নহয় গজেন, গজেন ইমানে বলিয়া হৈ গ'লনে নিজৰ নামটো পাহৰি গ'ল? কি নাম কলি আকৌ এবাৰ কচোন। আকৌ সেই নামটো পাহৰি গ'ল নেকি? গজেন। কি গজেন? ই জেলৰ পৰা কেতিয়া ওলালে? হেল্ল' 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 শুনিছা নাই? কাটি দিলে। কি হ'ল বজেন্দা, কি হ'ব? লাজ পালে নহয় কাটি দিলে আকৌ। পুটুকন ভাইটি বেছিকে বিষাইছে নেকি তোমাৰ? অঁ বোলা দা, থেংক ইউ দেখোন লৰাবই পৰা নাই। এটা কাম কৰোঁ, পুটুকন ভাইটিক স্কুটিখনত হস্পিটেল লৈ যাওঁ, তোমালোকে চাইকেলকেইখন লৈ ঘৰলৈ যোৱাগে। অঁ হ'ব দিয়ক। এইকণ চেং ঘৰত খালি বজেন্দাই মাৰিলে বুলি নকবি আকৌ, মাহঁতে যদি কেনেবাকৈ গম পায় মনতে বৰ দুখ পাব। অঁ ঠিক আছে নকওঁ। তাৰমানে পুটুকন ভাইটিক মৰাটো হয় গজেনেই মাৰিলে চাগে, একে দেখি মই বুলিয়ে ভাবিছে। হাতী পুহিব নোৱাৰ এতিয়া বজেন নহয় গজেনৰ ৰাজত্ব চলিব। বিউটি, তই খৰিখিনি লৈ ঘৰলৈ আহি থাকিব পাৰিবি নহয়? মোৰ দেৰি হৈছে, মই গৈ থাকো। মোৰ মতে বজেন্দাৰ কিবা এটা হ'ল, নহ'লে এনেকুৱা কামটো কেতিয়াও নকৰে। বুঢ়া দা, আমাৰ বজেন্দা কেনেবাকে বলিয়া হোৱা নাইতো? কৃষ্ণ ভগৱান, হাৰ চাৰ নাভাগিলে হয় আৰু। কনচেং, আমি এতিয়া ঘৰলৈকে গৈ থাকো বৈ, পুটুকনৰ মাকে দেখিলে আমাক দিগদাৰ হ'ব। পুটুকন ক'ত গ'ল কি নাই বহুত দিন, এতিয়া কি বুলি ক'ম? অঁ এতিয়া কাকো নকওঁ, আগত ডক্টৰক দেখাই আহি লওকচোন। তোমালোক তিনিটাই লগ লাগি মোক জেললৈ পঠিয়াইছিলা নহয়, এতিয়া চোৱা মই ঘৰলৈ আহি গ'লো। সৰু পৰা সদায় বজেনক মৰম কৰিলা, এতিয়া মই বজেনৰ মতে নচলো। বজেন যদি এখন ঘৰত থাকিবলৈ হয় তেতিয়া সি মোৰ মতে চলিব লাগিব। ভালেই হ'ল মই অহাৰ আগত যে তুমি এই পৃথিৱী এৰি গুচি গ'লা। এইটো টিকা কেনেকে পালেহি? মই নহালৈকে তোৰ ঘৰৰ পৰা ওলাই আহিবলৈ মনা কৰিছিলো নহয়, তই ঘৰৰ পৰা কেলে ওলাই আহিলি? আৰু তই কান্দিছ যে কেলে? মাৰিলে কোনে? তাৰমানে তোক গজেনে মৰা নাইতো? পুটুকন ভাইটি নিজে নামিব পাৰিবা নাই? লোৱাৰো ভুৰা দা, অকমান ধৰি দিয়কচোন, ঠেংটো লৰাবই পৰা নাই। ময়ো আচৰিত খাইছো দেই, ইমান বেয়াকে মাৰিব লাগেনে? চিন্তা নকৰিবা ৰবা, হাড়ৰ ডাক্তৰক দেখুৱাই দিম নহয়, ঠিক হৈ যাব। কেনেবাকে ভুৰা দা হাড় ভাগিলে নেকি বাৰু? বিষোৱাক চাই ভাগিলে যেনে পাইছো। এ ৰবা, একো নাই হোৱা, তুমি ইমান চিন্তা নকৰিবাচোন। তেতিয়াহ'লে বৰমা আমি গৈ থাকো দিয়ক, ভোকেই লাগিছে। তয়ো কিন্তু কম নহয় দে, অকলে অকলে নি আছ ঘৰলৈ খৰি। এ বজেন কত গ'ল? তই কি কৈছ কৈছ আৰু, মই একো বুজি পোৱা নাই, তোৰ ভাষা বজেনহে বুজি পায়। যা যা যা, ঘৰৰ দৰজা খোলা দেখোন, তাৰমানে ইয়ে আহিলে। ইয়াতো চিৰজীৱন জেল হৈছিলে, কেনেকে ওলাই আহিলে? শিখৰ বৈ ভিতৰলৈ বৈ আহ আকৌ, কি কৰিছ? মাৰিব মই থাকোঁতে তোক কোনোবাই হাত দি চকচোন, তাৰ সেইখন হাত খাবলৈ বাকী কৰি নথম, পকত হবলৈ বাকী কৰি নথম, ভাঙি টুকুৰা টুকুৰি কৰি পেলাম, বৈ এতিয়া। বাইদেউ, হাড়ৰ ডক্টৰ কোনটো ৰুমত বহে? ছেকেণ্ড ফ্ল'ৰ 3 নম্বৰ ৰুমত। কি হৈছে? এ বাইদেউ অলপ ভৰিত দুখ পালে। সোনকালে যাওক, এতিয়া বাৰু ছাৰ ৰুমতে আছে, এটা বাজি যোৱাৰ লগে লগে কিন্তু ছাৰ উঠি সোমাই দিব। হয় নেকি? বোলা দা জল্দি বলক, লগ নাপালে দিগদাৰ হ'ব। আতি ঘৰা, মই থাকোঁতে তই ভয় কৰিবলৈ দৰকাৰ নাই। মোৰ ঘৰত কোন সোমাই আছে? আগফালে ওলাই আহিলে ভাল পাম। বজেন, তই আহি গলি মোক জেললৈ পঠিয়াই, তই ইয়াত আৰামত আছ, এতিয়া মই আহি গলো, এতিয়া আৰামত থাকিব নোৱাৰ, তহঁতৰ জিনা আৰাম কৰি দিম। কিখৰ, তোলে যে মই মেগী বনাই ঢাকি থৈ গৈছিলো, খালি নাই? কি হ'ল, কেলে মাতিছিলি? তই কেনেকে আহিলি? তোৰতো জীৱনভৰ জেল হৈছিলে। জেলত মোৰ ভাল ব্যৱহাৰ দেখি 20 বছৰ এৰি দিলে, কেলে? তই দেখি মোক ভাল পোৱা নাই নেকি? তোৰ আৰু ভাল ব্যৱহাৰ, আহি পিনে পুটুকন ভাইটিক মাৰিলি, তাৰপিছত কিখৰক মাৰিলি, কিয় মাৰিলি সিহঁতক? ইয়াতো খেদি থৈ আহিছিলোহে, আকৌ সোমালে দেখোন। বজেন, বহুত ৰেষ্ট কৰিলি, এতিয়া মই আহি গলো, এইখন ঘৰত থাকিবলৈ হ'লে মোৰ মতে তই চলিব লাগিব। এইখন ঘৰত কাটি পোহাটো দূৰে কথা, মোৰ বিনা অনুমতিত ঘৰৰ ভিতৰত মাখি এটাও সোমাবলৈ নিদিওঁ। সৰুতে মানুহ মাৰি জেলত সোমালি, মই ভাবিছিলো তই তাৰপাছত ঠিক হবি, নাই তইতো একেই আছ।
মই হৈছো লুহাৰ এবাৰ বেকা হোৱাৰ পিছত পুনাবলৈ বহুত টান আৰু বেকা তহঁতিয়ে কৰিলি ঐ তোক আমি বেকা কৰিলো মানুহ মাৰিবলৈ আমি পঠিয়াইছিলো নেকি তোক হিমালী যোৱা বেজীটো লৈ আহা ছাৰ নহলে এক্সেখন কৰাই লওঁ নেকি তেতিয়া কনফাৰ্ম হৈ যাম মই কৈছো নহয় নাই ভগা বুলি পিটিকি চোৱা নাই জানো ছাৰ বিষটো দেখোন পুৰা আছে ওৱা দুখ পাইছা যেতিয়া বিষাবই ইনজেকশ্যন তিনিটা লিখি দিছো তিনিটা লৈ ল'বা ঠিক হৈ যাব চিন্তা নকৰিবা আৰু তুমি কেনেকে দুখ পালা তোমালোকে চিন্তা কৰিব নালাগে ডক্টৰ হাৰ চাৰ ভগা নাই বুলিয়ে কৈছে বেজী তিনিটা লবলৈ দিছে বেজী তিনিটা ললে বোলে ঠিক হৈ যাব আৰু এটা বেজী দি আছে এতিয়া ঠিক আছে হ'ব দিয়ক তেতিয়াহ'লে আমি সেইটো জানিবলৈকে ফোন কৰিছিলো কি ক'লে ডক্টৰক দেখাইছে বোলে ডক্টৰ হাৰ নাই ভগা বুলিয়ে কৈছে বেজী ল'লে ঠিক হৈ যাব বুলি কৈছে কৃষ্ণ ভগৱান এতিয়াহে ৰক্ষা ভাইটি তুমি খালি এতিয়া অলপ দিন ৰেষ্টত থাকিবা দেই মানে ছাৰ মই খোজকাঢ়িব নোৱাৰিম নেকি অলপ অলপ খোজকাঢ়িবা খালি দৌৰি নুফুৰিবা ছাৰ এতিয়া কি কৰিব লাগিব এটা বেজীটো দিয়া হলে আৰু দুদিন দুটা বেজী দিয়াই দিব আৰু অলপ দিন ৰেষ্টত থাকিবলৈ দিব তেতিয়া ঠিক হৈ যাব ছাৰ বাকী দুটা বেজী ঘৰতে দিয়াব পাৰিম নহয় অঁ পাৰিবা যাওঁতে ইয়াৰ পৰা লৈ যাবা বজেন মা দেউতা আৰু তই লগ লাগি মোক জেললৈ পঠিয়াই মহা ভুল কাম কৰিলি একেলগে দুটা মানুহ মাৰ্ডাৰ কৰিলি তাৰপিছত তোক জেললৈ নপঠিয়াই কি কৰিব ভুলটো সবৰে হয় মোৰো ভুল হৈ গৈছিলে গজেন সেইটো ভুল বুলি নকয় তই অপৰাধ কৰিছ আৰু তাৰ শাস্তি তই পাইছ ইখৰ বই ভিতৰলে এ বজেন ইয়াক বাহিৰ কৰ ঘৰৰ ভিতৰলে নিনিবি এইখন কেৱল তোৰ আৰু মোৰ ঘৰে নহয় এইখন তিখৰৰো ঘৰ ইয়াত থাকিবলৈ ইয়াৰো অধিকাৰ আছে দম আছে ৰখাই দখা ঐ তই কথা ক'লে নামান ন তোক আজি পুতুকন ভাইটি চিন্তা নকৰিবা ডক্টৰে কোৱা নাই জানো বেজীকেইটাই আৰু কেইদিনমান যদি ৰেষ্ট লৈ দিয়া ঠিক হৈ যাব বুলি ঠিক হৈ যাব বাৰু বজেন ডাকঘৰত যদি এতিয়া সুধে কি বুলি ক'ম ঘৰত ডক্টৰক যি বুলি কৈছা সেইবুলিয়ে কৈ দিবা মোৰ স্কুটিৰ পৰা পৰিলো বুলি কৈ দিবা এতিয়া গৈ বজেন্দা হিচাপ লৈ আছো ৰবা তেওঁনো কিয় এনেকুৱা কৰিলে এই কনচেং অকণমান পিছত খালি পুতুকনৰ ঘৰলৈ আহিবি অঁ ঠিক আছে দে আগত তেহেঁতি হস্পিটেলৰ পৰা আহি লওকচোন ঠিক আছে দে তেতিয়াহ'লে মই জল্দি ভাতকেইটা খাই তহঁতৰ ঘৰলৈকে আহিম অঁ হ'ব যা বজেন্দাৰ কি হৈছে বাৰু তেওঁ আমাৰ লগত সদায় থাকে আজি হঠাৎ এনেকুৱা কিয় কৰিছে এ বজেন তোক নভৰাবলৈ কৈছো নহয় নভৰাবি নহ'লে ইয়াৰ লগতে তোকো ঘৰৰ পৰা বাহিৰ কৰি দিম আৰু তই মোক ঘৰৰ পৰা বাহিৰ কৰ গজেন সহ্যৰ কিন্তু সীমা আছে তই কিন্তু সীমা চেৰাই গৈছ তই পুতুকন ভাইটিক মাৰিলি তিখৰক মাৰিলি মই কিন্তু এতিয়াও একো কৰা নাই ভাই বুলি পাহৰি যাবলৈ কিন্তু বাধ্য নকৰিবি তেতিয়া কিন্তু ফেনেকি পেলাম পাহৰি যা ময়ো আজি বিশ বছৰ আগতে পাহৰি গলো তিখৰ তই তোৰ ৰুমলৈ জাগে যা চা গজেন তোৰ জীৱন ভৰ জেল হৈছিলে ভগৱানে তোক এবাৰ মানুহ হবলৈ চান্স দিছে তই মানুহ এইবোৰ বলি আমি নকৰিবি বজেন তই মোক মানুহ হবলৈ কৈছ যিয়ে জেলত মোক গৰুবোৰৰ লগত এৰি দিলে আৰে গজেন তই নুবুজকে তই মানুহ মাৰিছিলি মানুহ মানুহ এটাকেও নহয় দুটা এই অপৰাধ হয় তই শাস্তি পালি আকৌ কি মই জেললৈ তোক পঠিয়াইছো বুলি ক'বলৈ আহিছ গজেন তই মোক মাৰিলি গজেনৰ তেজ আজি বিশ বছৰৰ পৰা উতলি আছে ইমান সহজে ঠাণ্ডা নহয় চা গজেন তই আজি ইমান বছৰৰ মূৰত আহিছ এইবোৰ বলি আমি নকৰিবি তই ভাল হ তেতিয়া মই তোৰ লগত সদায় থাকিম তই তাৰমানে কথা ক'লে নিচাকে নুশুন নেকি তোৰ জ্ঞান তোৰ পকেটত ৰাখ তই বিশ বছৰ আগত যিটো গলটি কৰিলি মই কেতিয়াও পাহৰিব নোৱাৰো মই পাহৰি গলো তই জীৱ জন্তুও নহয় তেহেঁতকো দুই তিনিবাৰ ক'লে বুজি পায় তোকতো এশ বাৰ ক'লেও তই বুজি নাপাওঁ তই যদি এয়া হোৱাটোকে বিচাৰিছ হৈ যাওক